ভলীবল টিমৰ কথা কি ক'ব আৰু? কোন ভলীবল টিম? কংগ্ৰেছ দলটো কোৰ্টৰ এইফালে একবাৰ থাকে, সেইফালে এবাৰ থাকে, বুজানে? ভলী খেলি আছে, সেইকেইটাই আছে, বেলেগটো নাথাকে না তাত। কোৰ্টৰ এবাৰে থাকে, এবাৰ সেইফালে থাকে। লোকসভাটো একেলগে আছে, তৃণমূল কংগ্ৰেছ, কংগ্ৰেছ আৰু অন্যান্য বিৰোধী দল সকলোতো এয়া মহাশক্তি বুলি কৈছিলে। মুখ ঢেকেচা খালে আকৌ খাব, তিনিবাৰকৈ ভাৰতবৰ্ষৰ জনগণে বিদায় দিলে, অসমৰ জনে কনযুগেদি দুটা টাম বিদায় দিছে, আকৌ তৃতীয় টামো বিদায় দিয়াৰ কাৰণে ৰাইজ প্ৰস্তুত হৈ পৰিছে। কিন্তু এনেস্থলত এইগিলা মিছা কুচকাৱাজ বুলি কৈছে। আজি য'ত গৈছে সেই ঠাইখনে পাহৰি গৈছিলে কংগ্ৰেছে, মই নকওঁ নামটো, কংগ্ৰেছৰ মুখত নাছিলে কোনোদিন, অন্ততঃ আজি তাত বনভোজ হ'লেও পাতিবলৈ সক্ষম হৈছে তেওঁলোক। ক'ত কংগ্ৰেছ শক্তিশালী হ'ব? কংগ্ৰেছৰ অৱস্থা বেয়া, কংগ্ৰেছ গ'ল, মানে পাম নহয় বেলুন আৰু কংগ্ৰেছ দলৰ একে অৱস্থা। যিটো ফুটা টায়াৰ, ফুটা টিউবত পাম থাকে নেকি? কংগ্ৰেছৰ আজি টায়াৰত পাম নাই না, অচল টকাত পৰিণত হৈছে। ক'ত চলে কংগ্ৰেছ? কিমান মিছা কথা ক'ব, কিমান ভ্ৰষ্টাচাৰ, কিমান সীমাহীন দুৰ্নীতি কৰিব? ৰাকেশ পালৰ সৃষ্টি, এটা কিনিলে দুটা ফ্ৰী, কিমান ঠগিলে? পকী দলং তিনি টুকুৰা হৈছিল কংগ্ৰেছৰ চৰকাৰ বনোৱা আপোনালোকৰ জিলাতে বৰক্ষেত্ৰীত, মনত আছেনে আদাবাৰী দলংখন? তো এইবিলাক কংগ্ৰেছক পাহৰি যোৱা নাইতো। জীৱন্ত গড় হত্যা, জীৱন্ত গড়ৰ সৰ্গ কাটি নিয়া, এইবিলাক ছবি ক'ত পাহৰি গৈছে? প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ তেতিয়া আছিল আয়ুয়ে ঘৰ, এই আয়ুয়ে ঘৰৰ দুৰ্নীতি, পশু খাদ্য কেলেংকাৰী, চাউলৰ কেলেংকাৰী, সকলো কেলেংকাৰীৰ নায়ক আছিল কংগ্ৰেছ। তো সেই কংগ্ৰেছক আস্থা বিশ্বাসত নলয়। 26ত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত পুনৰবাৰ আমি তৃতীয়বাৰৰ কাৰণে চৰকাৰ কৰিবলৈ গৈ আছোঁ। মই দেখা নাই ক'তো, আপুনি ক'ৰবাত দেখিব পাৰে তেওঁৰ উত্থান? এতিয়া পাতক ইলেকশ্যন, তেওঁক কেন্দ্ৰীয়ত হ'ব দিয়ক আৰু বিজেপিৰ কেন্দ্ৰীয়ত এজন থাকক, তেতিয়া গম পাব। কি কৈছে মিছা কথা কিছুমান কৈছিল, মানুহে ভাবিছিলে হয় কিবা কৰিব পাৰিব। এতিয়া মানুহে বুজি পাইছে, যোৰহাটবাসীত মই যোৰহাটত গৈছিলোঁ যে আমাৰ ভুল হৈ গ'ল, তেওঁ ভোট দি স্বীকাৰ কৰিছে পাব্লিকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।